ওকে তো অলরাইট গাইজ মই এটা বাইকখন ধুনীয়াকৈ ধুই মেলি লওঁ পুৰা এতিয়া চিকচিকাকৈ আৰু বাইকখন বহুত লেতেৰি হৈ আছে মানে চাৰি পাঁচদিনমান ধুৱাই নেকি এতিয়া বাইকখন ধুনীয়াকৈ চিকচিক কৰি লওঁ আৰু মানে হেৰি কলেজত পৰীক্ষা এটা আছে পৰীক্ষাটো এক্সাম দি লওঁ আৰু পাৰ্চেল এটা হোৱাৰ আছিলে ইমান আহিব এইটো ফোন কৰিছিলে তো গাইজ পাৰ্চেল আহি পাই গ'লে এতিয়া আৰু আপোনালোকৰ সৰুকৈ শ্বৰ্ট আনবক্সিং এটা কৰি দেখুৱাইছোঁ ৰ'ব আমাৰ দা চা নালাগে আৰু এইবিলাক সৰু সুৰা বস্তুৰ কাৰণে এটা চলি যায় এই বস্তুটোৰে 400 টকা লৈছে এইকেইটা বস্তু প্ৰাইচ কিমান হৈছে প্ৰাইচ কৈ এটা খালী পেলাই লৈছোঁ 399 এই সৰু সুৰা বস্তুটোৰ পৰা 400 টকা ল'ব লাগে নাই বাৰু ইনশ্বাল্লাহ তো গাইজ মই পুৰা ৰেডি হৈ গ'লোঁ হেলমেটত লগাই ল'লোঁ কেমেৰা এতিয়া কলেজ যাওঁ আৰু কলেজত প্ৰেক্টিকেল পৰীক্ষা দিলে একদম লগ পাইছোঁ আপোনালোকৰ লগত সন্ধিয়াকৈ মটৰ ব্লগিঙত তেতিয়ালৈ বাই তো গাইজ এতিয়া বাজিল 11টা 45 এতিয়া গৈ আছোঁ কলেজৰ ফালে আৰু কলেজৰ পৰীক্ষাটো দি মেলি লৈ লগতে মোলৈ ফোন কৰিছিলে তাৰ মোবাইল এটা আহি আছে বোলে অৰ্ডাৰ দিলে অৰ্ডাৰ দিছিল মানে সি তাৰ ফোনটো নকওঁ ফোনটো আপোনালোকে ইয়াৰ পিছত কি দেখিব পাব ফোন এটা অৰ্ডাৰ দিছিলে সি মোলৈ ফোন কৰিছিলে তাৰ মোবাইল আনিবলৈ যাব লাগিব দেন এক্সামটো দি আহি লওঁগৈ এতিয়া বৰ্তমান আৰু ব'লক আৰু ৰাতিকৈ পূজা চাব যাব লাগিব আপোনালোকৰ মূলত গৈ থাকিব চ' ব'লক ওকে ওলাই গাইজ মই এক্সাম দি পেলাই আহিলোঁ বৰ্তমান এতিয়া আৰু মোৰ লগতে মূলত যাব আৰু কৈ থাকোঁ এতিয়া পূজা চাবলৈ আছে আজি কাহ নাই চাওঁ কি হয় দেখা গৈছে কেম্পাছটো মজা লাগে দেই একদম তিনিটালৈকে হোৱাৰ কথা আছিলে কিন্তু নহ'লে একদম তিনিটালৈকে প্ৰেক্টিকেল একদম দিয়ে গ'লে তো গাইজ পাই গ'লেহি নাৰায়ণপুৰ চেণ্টাৰটো এতিয়া হোটেল এখন সোমাই কিবা এটা খাই যাব লাগে বহুত ভোক লাগিছে মানে তো আৰু লগতে ফোন কৰিছে এটা মোবাইল আহিলে বোলে এটা মোবাইল আনিবলৈ যাব লাগে কিবা এটা খাই ল'মগৈ এতিয়া তো গাইজ এই সূৰ্য তোলা চাওঁ নেকি মজা লাগিছে ছানছেটৰ সময়ত কেমেৰা ভালকৈ কেপচাৰ হোৱা নাই চাগে তাইক এই কেমেৰাতে পৰিছে যে লাইটটো চ' ব'লক সেইকেইটা মোলৈ ফোন কৰিছিলে লগৰকেইটাই সেইকেইটা আহিছে বোলে ঘৰত চাহ এটা খালে মই ফোন কৰি সুধিছিলোঁ মাধৱপুৰ চেণ্টাৰ ৰখিলে তো এতিয়া লগ কৰিলে মোৰ বাইকখন থৈ যাব লাগিব এই বাইকখন নিনো মানে এটা স্কুটি লৈ আহিছে বোলে তাৰ স্কুটিতে যাব লাগিব তাৰপিছতে ঘৰ পালোহি ঘৰত সোমাই লৈ সিহঁতৰ লগত মোবাইল নিবলৈ যাওঁ কি মোবাইল নেক্সট ক্লিপত আপোনালোকে দেখিব লাগিব সেইটো বাইকখন ভালকৈ পাৰ্ক কৰি লওঁ অলৰাইট গাইজ এতিয়া ঘৰৰ পৰা ওলাই দিলোঁ এতিয়া গৈ আছোঁ মোবাইল আনিবলৈ ঢোলপুৰ মেইন চেণ্টাৰ আৰু লগৰটো মোৰ পিছফালে বহিছে আৰু তাৰ লগৰটো যোনটো আছিলে সি এ টি এমত সোমাবলৈ সেইকাৰণে সি লাহে লাহে আহি আছে তাৰ কিবা ফোন আহিছে যাবলৈ সেইটো কাৰণে এতিয়া গৈ আছোঁ ব'লক কি আছে কি নাই মোবাইলটোত চাব আপোনালোকে পে'মেণ্ট পাতি এতিয়া ধুনীয়াকৈ কৰি দিলে এতিয়া পাৰ্চেলটো লৈ ধুনীয়াকৈ আমাৰ ঘৰত যাব লাগে মোবাইলটো আনবক্সিং কৰিবলৈ এহে ৰহা নাই যাতা Redmi Note 10 S সব একে না তো গাইজ ঘৰ আহি পাই গ'লহি জাষ্ট এতিয়া থৰাবয়ে মানে বেদান্তই ধুনীয়াকৈ আনবক্সিং কৰিছে মাল চেক্সি আছে পুৰা মাল চেক্সি আছে পুৰা এহে এইচ বাজি লাগিছে জলিয়াই পেলাই দিয়া কাম নেকি এইটো বাদ দি এইটো কাম নেকি এইটো একে ৰঙা হৈ যাব নীলা হৈ যাব এইটো চাবি মোৰ থাৰ্টি থ্ৰী ৱাট থ্ৰী ৱাট হৈ গ'ল দিয়া তোক গাইজ ওলাই দিলোঁ ঘৰৰ পৰা এতিয়া পুলক পূজা চাবলৈ যাওঁ মোৰ লগৰ ৰখি আছে ঢোলপুৰ মেইন চেণ্টাৰত আৰু লগৰ মানে 11 মান যাব
সিহঁত টমটমত যাব, এতিয়া তাক মই পিক কৰি লওঁ, তাৰপিছত যাব লাগে পূজা চাবলৈ। মই লগৰটো লৈ ল'লোঁ পিক কৰি, এতিয়া বৰ্তমান গৈ আছোঁ পেটুৱাকাহী থান, কাম আছে বোলে তাত, ওপৰত গৈ থাকোঁ। আৰু এই চেণ্টাৰটো, এইটো চাওক ঢোলটো, চেণ্টাৰটো আমাৰ ঢোলপত এবাৰ পূজা নাপায় দিলে যে, সেইকাৰণে দুখ লাগিলে। তো একো নাই, পূজা চাব লাগে ন, য'তে হ'লেও পূজা হ'লেই হ'ল। অ'কে ব'লক, এতিয়া ঢোলপুৰ চেণ্টাৰ পাৰ হ'লোঁ। হেল্ল' এভৰিওৱান, হাই, নমস্কাৰ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল হাছপাছ ব্লগ। তো ব'লক আজি ভিডিওটো আৰম্ভ কৰোঁ। চাওক না কিমান মানুহ, এই দুবছৰ পিছত পাইছে যে পূজাটো, পূৰা বহুত ভিৰ হৈছে। তো গাইছ ভিতৰ থানৰ ভিতৰলৈ সোমাই যাওঁ, এতিয়া পূজা মণ্ডপটো চাই আহোঁগৈ, সেৱা চেৱা লওঁগৈ। তো বোলো গাইছ, আমি পেটুৱাকাহী থানৰ পৰা ওলাই দিলোঁ, তাতো পূজা হৈ আছিলে। এতিয়া অকণমান আগতে আৰু শিমলুগুৰি মেইন চেণ্টাৰতে পূজা হৈ আছে, তালৈ যাওঁ বুলি ভাবিছোঁ। তো বোলো এতিয়া তাত কেনেকুৱা পূজা হয় আৰু ৰেল ক্ৰছিং পালোঁহি, ৰেল ক্ৰছিংটো পাৰ হৈ লওঁ, কেনেকুৱা দেখোঁ, তাত গৈহে গম পাওঁ পূজাটো কেনেকুৱা হয়। চ' বোলক মোৰ লগত, আপোনালোকক গৈ থাকক। উইডাইট মাইক চিঞৰি চিঞৰি কথা কৈ আছোঁ মই, মাইকটো নাই, মাইকটো অৰ্ডাৰ দিলোঁ আজিলৈকে অহাই নাই। আপোনাৰ এমাহ হৈ যাবলৈ, মানে এমাহ, এমাহ নহয় চৰি, বেছি হ'লগৈ। এসপ্তাহ পাৰ হৈ গ'ল, তেওঁলোকে মাইক হয় নেকি এতিয়া, বাট কি কৰিব, উপায় নাই, ভগৱানৰ লাইক নাই, পূজাত ব্লগ বনাবলৈ মাইক সহ কি ক'ব আৰু। ইয়াত টাৰ্ণিং, এনেকুৱা টাৰ্ণিং নহয়, লেতেৰা লেতেৰা গোটেই ইউটাৰ্ণতে হেৰি আছে। লগৰ কেইটামান মানে টমটমত আগত গৈ আছে, মই বাইক লৈ আহিলোঁ যে, সেইকাৰণে বাইকতে গুচি আহিলোঁ। মই ভাবিছিলোঁ টমটমত আহিম বুলি, গোটেইটা একেলগে যাম বুলি, কিন্তু কি কৰিব আৰু, বাইকখন লৈ গুচি আহিলে। আৰু পূজা বুলি কওঁতে আগৰ নিচিনা হেৰিটো নাই, ফিলিংছটো নাই, মানে আগতে পূজা বুলি কওঁতে বহুত ধামাকা হৈ থাকে মানে। ঘৰ দেখা কাটি বিহু নেকি, মই জনাত মানে অলপ গৈ থাকোঁ পূজা চাওঁগৈ। বৰ্তমান পাই গ'লে এখন বিচ, অ'কেটো অল ৰাইজ গাইজ, পাই গ'লোঁ শিমলুগুৰি মেইন চেণ্টাৰটো, আৰু তাতে পূজা হৈ আছে। আৰু ব'লক গৈ থাকোঁ কি হয় দেখা যাওক, আৰু দোকান দোকান পূজা। আৰু পাই গ'লোঁ ইয়াত শিমলুগুৰি চেণ্টাৰ, ইয়াত টমটম আহিছিলেতো, আমি এতিয়া বাইকখন ভালকৈ ছেফলি পাৰ্ক কৰি লওঁ, দেন গৈ থাকোঁ। এতিয়া ক'ত থ'ম বাইকখন, হেৰি পূজা মতে কিমান থাকিব দিছে। ক'ত বাইকখন ক'ত পাৰ্ক কৰ, পাৰ্ক কৰিম ব'লক। এইটো চব পূজা মণ্ডপ, তো ফ্ৰেণ্ডছ এইটো চব মণ্ডপটো, পূজা আছে নেকি মণ্ডপ, মণ্ডপলৈ যাওঁ, মণ্ডপ দেখোন কাশবন তুলছে যে শাড়ি, কবে ঢাক দেবে ডাক দিন গুনছে যে তারি, দেখোন কাশবন তুলছে যে শাড়ি, কবে ঢাক দেবে ডাক দিন গুনছে যে তারি, শুনি মাখা গল্প আগমনের সুর, তোমার টুলির গন্ধ ছড়ালো, বলো বলো দুঃখ কাইলো।
তো গাইস এই আছে পূজার সৰুটা স্পেশাল ব্লগ। তো যদি ভিডিওটো ভাল পালে লাইক কৰিব, কমেন্ট কৰিব, শেয়াৰ সাবস্ক্রাইব কৰিব, নহ'লে 100 টকা ফলো কৰিবলৈ নাপাহৰিব। তো লগ পাম আমি নেক্সট ভিডিওত। বাই বাই।